シッパザロラスチュアカイポトン、ホカボポッドゴトナ。モーニングワコトハ、トゥイモヒラホホ、ディニメティックポリカティニホト。ポノーノングラスチュアカイポトン、ゾンドゥトゥビ、ティブロベギー、トラン。ニホトルコレコレ、カンドゥノールル。ホトナスタン、シパザー、コレッソ。ホモイ・モンゴルバーポワ、パンスバジー、クリスミニット。コレッソコ、ジョイモティボワ、アルテンゴティ、パラティア・イサペトカ、ホンギタ・デビ、アルテン・レカロブスリア・プトロ、テティア・モーニング・ワンコバベ、オライゴイシ。ঠিক সেই স্থানতে উপস্থিত হৈছিল সিপাজাৰ মাৰৈ পৰা ফিল্ডত দৌৰিবলৈ যোৱা আঠজনকৈ যুৱক আৰু তেনে সময়তে সংঘটিত হৈছিল সেই ভয়ংকৰ পথ দুৰ্ঘটনাটো মঙ্গলদৈ পৰা বাইহাটা অভিমুখে তীব্ৰবেগে অহা AS11 BC1555 নম্বৰৰ এই ট্ৰাকখনে নিয়ন্ত্ৰণ হেৰুৱাই মহুকিয়াই নিয়ে দুই মহিলাসহ ছয় যুৱকক এই শোকাবহ ঘটনাত প্ৰাণ গ'ল জয়মতী বৰুৱা সংগীতা দেৱী জিন্তুমণি আহমেদ রেকি বালি আর ইমদাদুল হকর গুরুতরভাবে আঘাতপ্রাপ্ত হয়ে চিকিৎসালয়ের বিছনাত মৃত্যুরে যুঁজিছে আন তিনি যুবক ফারুক আহমেদ সাহিল আখতার আর ইজাজুল হকে নিহত সংগীতা দেবীর এই এগারো বছরিয়া কণমানি পুত্রর চকুর সন্মুখতে প্রাণ হেরালে মাতৃয়ে ঠিক তেনেকৈ এই সাইদুরৰ চকুৰ সন্মুখতে তেওঁলোকৰ ছয় সতীৰ্থক মহতিয়াই নিছিল এই অভিশপ্ত ট্ৰাকখনে শুনক কিমান ভয়াৱহ আছিল এই ঘটনা পাঁচটামানৰ দুৰ্ঘটনা আৰু মানে আমি অলপমান তিনিজন আগবাঢ়ি আহিলোঁ আৰু এই গোটেইজন পাছত থাকিল তাহাঁতে আৰু মঙলে চাইডৰ পৰা আহিছিল গাড়ীখন পূৰা অলপমান স্পীডত আহিছিল আহি গাড়ীখন আৰু সেই এজন মাইকী মানুহ খুন্দিয়াইছে বুলি আমি অলপ পাছত দেখি চালোঁ শব্দ এটা শুনি শুনি চাওঁতে আৰু এইকেইজনক গোটাই এহেঁতো অলপ চিঞৰিছে চিঞৰি ল'লে চালোঁ চাওঁতে এহেঁতো গাড়ী আৰু গোটাই চিটকে থৈ গৈছে গোটেইকেইটা আৰু চকৰতল কমি গৈছে আমি আৰু চাৰিজনমান আছিল চাইকেল লৈ আহিছোঁ তাতে দেখা পাইছোঁ পূৰা চেডেলি ভেদেলি মানুহ পৰি আছে দৌৰুৱা হা ল'ৰা সাতজন আৰু মোৰ গাঁৱৰে বৰমা হ'ব আৰু খুৰী এজন ইয়াতে পৰি আছে পুৱাই ফিল্ডত অনুশীলন কৰিবলৈ যোৱাৰ সময়ত আটাইকেইজন বন্ধুৱে উঠিছিল এখন চেলফি কিন্তু তেওঁলোকে সপোনতো কল্পনা কৰা নাছিল যে সেইখনেই তেওঁলোকৰ মাজৰ তিনিজনৰ বাবে হ'ব শেষৰখন চেলফি আৰু এই ঘটনাৰ পিছত এতিয়া চিপাজাৰত নিহতৰ ঘৰে ঘৰে উঠিছে কান্দোনৰ ৰোল নিহত জয়মতী বৰুৱা আৰু সংগীতা দেৱীৰ ঘৰত অবৰ্ণনীয় পৰিৱেশ মাতৃক হেৰুৱাই হাহাকাৰ কৰি উঠিছে সংগীতাৰ দুই পুত্ৰই ঠিক সেইদৰেই জয়মতী বৰুৱাৰো আত্মীয়ই চকুৰ পানীৰে বাট নেদেখা হৈছে মেট্ৰিক পৰীক্ষাৰ্থী ইমদাদুল ৰেকিব আৰু জিন্তুমণিৰ ঘৰতো অবৰ্ণনীয় পৰিৱেশ পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাক অথবা বাছৰ অটপালিৰ ঘটনা এয়াই প্ৰথম নহয় তৎসত্ত্বেও নিমাত নীৰৱ পৰিবহণ বিভাগ কিম্বা আৰক্ষী দুৰ্ঘটনাস্থলীত পথ অৱৰোধ কৰি ৰাইজে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ পথ অৱৰোধ কৰি প্ৰতিবাদ কৰা জনতাক ক্ষান্ত কৰিবলৈ উপস্থিত হয় জিলা উপায়ুক্ত আৰু সেই ৰাষ্ট্ৰীয় ঘাইপথ ফোৰলেন কৰাৰ চিন্তা চৰ্চা চলি আছে বুলি ৰাইজক আশ্বস্ত কৰে উপায়ুক্তগৰাকীয়ে আমাৰ টু লেন আৰু ইয়াতে ট্ৰেফিকো খুব বেছি গতিকে পৰৱৰ্তী সময়ত এইটো ফ'ৰ লেন কৰাৰ এটা চিন্তা চলি আছে ইফালে এই কৰুণ ঘটনাত নিহতৰ ঘৰত উপস্থিত হৈ উচুপি উঠে চিপাজাৰৰ বিধায়ক পৰমানন্দ ৰাজবংশী ঘাইপথটো আমাৰ আৰু সেইবাবেই
হয়তো মোৰ এটা এনেকুৱা ভাৱ হৈছে নিয়ন্ত্ৰণ হেৰুৱাই যিকোনো কাৰণে ড্ৰাইভাৰৰ ভুলৰ বাবে দুৰ্ঘটনাটো সংঘটিত হ'ল। চিপাজাৰৰ পৰা কেমেৰা পাৰ্চন পিংকুৰ সৈতে হেমন্ত কুমাৰ বৰুৱা আৰু ৰঞ্জিত নাথ, নিউজ লাইভ।